মোৰ নিা লাগিব ক' মোক এই ঘৰে শুয়ে ঘৰ নূত ঘৰ তিয়াৰ হ'ল এই ঘৰ শুয়ে দুই মাছ হ'ল মতে টাইফইড জ্বৰ হ'ল শৰীৰ অসুস্থ হ'ল তোমাৰ মোৰ ৰাতি এই দিনৰে ৰে মোৰ আছোৱা পত্ৰ অফিচ কাগজপত্ৰ যিহেতু মই এই অফিচ ভৰি কৈ সমে সবুবলৈ এই আধাৰ কাৰ্ড অমক ধমক এমি কৰজপ পত্ৰি কিছু থাকে আ শৰী অসুস্থ যোগু মই তেতিয়া ৰাতি যাইকি ঘৰে পিলা মানে বিৰক্ত হ'লে ঘৰে শুয়ে কিন্তু দিন ৰাতি সব ৰাতি দহটা পৰ্যন্ত মই এই ৰে এইটো ৰাতি দহৰে ডিলি যায় সমস্ত জিনি পত্ৰ পেণ্ট চাৰ্ট ইত্যাদি ফ্ৰিজ আলমিৰা টিভি ফেন ধান আচিন পত্ৰ সবু এটি ৰে এই ৰহে এমি অৱস্থা আক্ৰোশ এই বৰ্তমান যেতিয়া নিৰ্বাচন মই অৱশ্যে নিৰ্বাচন বৰ্তমান ষ্টাণ্ডিং সৰপঞ্চ নিৰ্বাচন মই পাৰ্টিপেট কৰি নাই কিন্তু আক্ৰোশ অতি তো যে গোটেই দলৰ লোক আক্ৰোশমমূলক ভাৱে এমি মতে জীৱন মাৰিদেবাই এ যে কার্য হয়েছে এটা তো নিশ্চিত কথা এটা মানে প্রত্যক্ষ দর্শী যিয়ে সহবো কেউ না এসব কাজ মানে খট আলমে ইত্যাদি সমস্ত যাইছি আছে অভিযোগ থানায় করছি লিখিত আকারে অভিযোগ করছি এবং থানার সঙ্গে সঙ্গে আসি সেকেন্ড অফিস আ এস আসি তদন্ত করি গলে সন্দেহ কোনো কী কোথায় রাজনীতি করছি মু বর্তমানে স্টাডিং সরপঞ্চ জনে পূর্ব পি এস মেম্বর হয়েছি ଜିଲ୍ଲା ପରିଷଦ ମେମ୍ବର ହେଇଛି ତେଣୁ ମୁଁ କାହାକୁ ସନ୍ଦେହ ଶତ୍ରୁତା ବୋଲି ମୋର କେହି ନାହାନ୍ତି ମୁଁ କାହାର ଖାଇଯାଇନାହିଁ କି ମୋର କେହି ଖାଇଯାଇ ନାହାନ୍ତି ତେଣୁ ଶତ୍ରୁତା ନୁହେଁ ରାଜନୈତିକ ଦୃଷ୍ଟିରୁ ଏଇ ଯେଉଁ ଏବେ ଚାଲିଛି ଇଏ ଆଧୁରୁ ଯଦି କେହି ଆକ୍ରୋଶ ଭାବେ କ'ଣ କରିଥିବେ କରିଥିବେ ମୁଁ କହିପାରୁନି କିନ୍ତୁ ମୋର ସିଧାସଳଖ ଶତ୍ରୁ ବୋଲି ମୁଁ କାହାରି କି ଭାବେନା